কহিমাৰ কিছামা ভিলেজত অনুষ্ঠিত হৈছে হর্নবিল মহোৎসব। উৎসবৰ উৎসব হর্নবিল মহোৎসব নাগালেণ্ডৰ পৰম্পৰাগত বিন্যাসত অনুষ্ঠিত হৈছে। নাগালেণ্ডৰ ৰাজ্য দিৱসৰ সৈতে সংগতি ৰাখি প্ৰতি বছৰে এক ডিচেম্বৰৰ পৰা দহ দিনীয়াকৈ সাংস্কৃতিক আৰু পৰ্যটনৰ সমাৰোহ হর্নবিল মহোৎসব অনুষ্ঠিত হৈ আহিছে। হর্নবিল মহোৎসৱক লৈ উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে নাগালেণ্ডৰ কিছামা ভিলেজত। आ गया लोग।